কি জনাব বোলে পাগল বুলি কোৱা অলপ দুখ পাইছোঁ মই, আৰু ইমানখিনি কৈছে, ইমানখিনি ৰাইজে মৰম দিয়াৰ বাবে ইমানখিনি আগবাঢ়িলোঁ। চ' দাদাই এনেকৈ কৈ দিব বুলি ভবা নাছিলোঁ মই। চ' তেনেকুৱা পঢ়াৰ মাজতে মই সেইখিনি চলাই থাকোঁ। 2 বজাৰ পৰা স্কুল ছুটি পাওঁ, তাৰপিছত টমটম চলাওঁ। টমটম চলাই যিমানখিনি টাইম পাওঁ মই মোবাইল চাওঁ আৰু জুবিন দাৰ কিছুমান ডাইলগ চাওঁ, যিখিনি পাৰোঁ মই সেইখিনিয়ে বলোঁ, বেলেগ নবকিলোঁ। চ' স্কুলো যাওঁ, এই মাজতে সেইখিনি চলাই থাকোঁ। আৰু এনেকৈ কৈ দিব বুলি ভবা নাছিলোঁ মই, কিবা ভাল কথা ক'ব বা মায়ো নিউজটো চাই আছিলে, আৰু মায়েও কৈছিলে তেনেকৈ পাগল বুলি কৈ দিলে অলপ বেয়াও লাগিছে মোৰ, সেইটো দুখ পাইছোঁ। আৰু মই টমটম চলাওঁ, আৰু যিখিনি মই টাইম পাওঁ, যিখিনি পঢ়া টাইমৰ পঢ়ি যিখিনি টাইম পাওঁ সেইখিনিতহে মই থাকোঁ, এনি টাইম ভাবি নাথাকোঁ মানে। ভাল পাওঁ, এতিয়াও ভাল পাওঁ, পগলা বুলি কোৱাৰ কাৰণে মই দাদাক বেয়া পাই যাম বুলি সেইটো নহয়, এতিয়াও ভাল পাই আছোঁ, এতিয়াও থাকিব, লাইফ টাইমৰ কাৰণে থাকিব। আচলতে আপুনি গীত নাগালেও জুবিন গাৰ্গে অভিনয় কৰে, সেইখিনি শৈলীখিনি কিন্তু আপোনাৰ জুবিনৰ সৈতে মিলে, সেইটো এটা আপুনি আচলতে শিকিছে বুলিও ক'ব পাৰে, সেইটোতো আপোনাৰ বেয়া বস্তু নহয়। বেয়া বস্তু নহয়, আচলতে মঞ্চত মাতিছে। আজিকালি গীত অকল গীততে নহয়, তেওঁ অভিনয়টো জনপ্ৰিয়, তেওঁ কেইবাখনো চিনেমা তেওঁ নিজে বনাইছে, নিজে তেওঁ চিনেমাত অভিনয় কৰিছে, অভিনয় শৈলীখিনি কিন্তু জুবিন গাৰ্গ আপোনাৰ গাত আছে, কিন্তু আছে তেনেকুৱা চাই চাই কিবা হৈছে, কিছুমান নহ'বও পাৰে, গানত চেষ্টা কৰিছোঁ গান গাবলৈ, গান গোৱাটো ইমান সহজ কথা নহয়। অভিনয় কৰিম আৰু পঢ়ি লওঁ, পঢ়াটো মেইন আজিকালি, পঢ়া নহ'লে লাভ নাই। চ' সেইটোৱে আৰু, দুখ পালোঁ আৰু কান্দিছোঁ মই, তেতিয়া তেজপুৰত তেতিয়া প্ৰগ্ৰেম আছিলে, তেতিয়া মই কান্দিছোঁ, মই বুজি পোৱা নাছিলোঁ কথাটো, যে তই যদি এনি টাইমতে জুবিন জুবিন কৈ থাক, তই পাগলা হৈ যাবি, তই ঠিক কথা কৈছে। ময়ো ভাবিছোঁ যদি এনি টাইম পঢ়া টাইমতো মই ভাবি থাকোঁ, কিন্তু পঢ়া টাইমত ভাবি নাথাকোঁ মই, পঢ়া টাইমত পঢ়া, জুবিন দাৰ টাইমত জুবিন দাহে, সেইটোৱে ক'বলগীয়া একো নাই। কিমান কিহত পঢ়ি আছে আপুনি? 9ত পঢ়ি আছোঁ, মেট্ৰিক পৰীক্ষা আহি আছে, আহি আছে তো আৰু ভালকৈ পঢ়িব লাগিব, পঢ়িব লাগিব। আৰু অভিনয় কৰা কিবা মন মেলা হৈছে? মন চাওঁ, ৰাইজে বিচাৰিলে ৰাইজৰ আশীৰ্বাদহে আজিকালি, আৰু মঞ্চত মাতিছে আৰু ভাল পোৱাৰ কাৰণে মোক মাতিছে, যিখিনি ডাইলগ পাৰোঁ সেইখিনিয়ে মাৰোঁ, আৰু গান চান চেষ্টা কৰি আছোঁ। গান গাইছে নেকি? গান গোৱা নাই তেনেকুৱা, কেতিয়াবা গাওঁ, গুণগুণাই থাকোঁ ঘৰতে। জুবিন দাক কি ক'ব এই মুহূৰ্তত, কিবা আহ্বান বা কিবা ক'বলগীয়া কিবা আছে নেকি? তেনেকুৱা ভাল পাইছিলোঁ আপোনাক, আৰু ভাল পোৱাৰ কাৰণে ইমানখিনি, আৰু মই বেলেগক ভাল নাপাওঁ, জুবিন দাকে ভাল পাওঁ, সেইকাৰণে কৰিছিলোঁ, আৰু জুবিন দাই বেয়া পাইছে যদি নকৰোঁ আৰু, ৰাইজে বিচাৰিলে মই যাম, জুবিন দাই যদি হাক দিয়ে মই নকৰোঁ আৰু। লগ পাইছে নাই জুবিন দাই? নাই, লগ পোৱা নাই। মন নাই? মন আছে, বেয়া পোৱা নাই এতিয়া, পাগল বুলি কৈ দিয়া কাৰণে কিছুমানে বেয়া পাইছে, আৰু তই ইমান ভাল পাইছিলি তোক যদি পাগল বুলি কৈ দিছে। লগ পাবলৈ যোৱা নাই নেকি গুৱাহাটীলৈ? নাই যোৱা তেনেকুৱা, আৰু দাদা কিছুমান বিজি আছে, বিজি কামত সোমাই আছে। কেতিয়াবা বিশ্বনাথ চাৰিআলি আহিলে লগ কৰিবলৈ? লগ কৰিম।